কিন্তু ইহঁতে মানে হয় নিশ্চয়কৈ যিহেতু প্ৰচণ্ড গৰম পৰা দেখিবলৈ পোৱা গৈছে আজি যিহেতু আজিৰ দিনটোত 38 ডিগ্ৰী চেলচিয়াছৰ পৰা 40 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত গৰমৰ উষ্ণতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু আগন্তুক 48 ঘণ্টালৈকে এই যিহেতু গৰমৰ প্ৰকোপ বৃদ্ধি পাই থাকিব মই বৰ্তমান উপস্থিত আছোঁ অসম ৰাজ্যিক চিৰিয়াখানা যিহেতু মানুহে বা আমি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিভিন্ন ধৰণৰ পানীয় ঠাণ্ডা পানীয় ব্যৱহাৰ কৰোঁ খাওঁ সেই ঠাণ্ডা পানীয়ৰ লগতে এ চি কুলাৰত আমি থাকোঁ কিন্তু জীৱ জন্তু যিসমূহ জীৱ জন্তু আছে অসম ৰাজ্যিক চিৰিয়াখানাত বিভিন্ন ধৰণৰ কেজত বা বাঁহত বা গঁৰালত যিসমূহ জীৱ জন্তু ৰখা হৈছে সেই জীৱ জন্তুখিনিও নিশ্চয়কৈ গৰম অনুভৱ কৰে সেই জীৱ জন্তুখিনি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিশেষ ব্যৱস্থা কৰিছে চিৰিয়াখানাৰ কৰ্তৃপক্ষই মোৰ সৈতে আছে চিৰিয়াখানাৰ এজন দাদা আৰু আপুনি গোটেই দাদা যিহেতু জীৱ জন্তুখিনি চোৱা চিতা কৰে আৰু গৰম এবাৰ যথেষ্ট গৰম পৰিছে গৰমৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিছে জীৱ জন্তুৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কি ক'ব বিচাৰিব প্ৰথমে আমি গৰমৰ ক্ষেত্ৰত আমি মানে কোনো ধৰণৰ ক্ৰুটি ৰখা নাই আমাৰ ডাইৰেক্টৰ মহোদয় কোৱাৰ লগে লগে ডাইৰেক্টৰ মহোদয়ে আমাক ফেনৰ ব্যৱস্থা কৰি দিছে কুলাৰৰ ব্যৱস্থা কৰি দিছে যাক যেনেকৈ লাগে তেনেকৈ আমি সেই বস্তুবিলাক মানে পৰ্যাপ্তখিনি আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু সেইখিনি লৈ পেলাই জন্তুখিনিও তাৰমানে সুখ মানে অনুভৱ কৰিছে আৰু শান্তিত থকা বুলি নিজকে মানে আমাৰ নিজৰ দেখিলে মানে অনুভৱ হৈ যায় সিহঁতে অলপ আৰামত আছে কেতিয়াৰ পৰা ব্যৱস্থা কৰিছে এইটো গৰম পৰাৰ লগে লগে আমি আৰম্ভ কৰিছোঁ কেতিয়ালৈকে চলি থাকিব এইটো যেতিয়ালৈকে ঠাণ্ডা নহালৈকে এই ব্যৱস্থা চলি থাকিব নিশ্চয়কৈ যিহেতু ইতিমধ্যে মোৰ সতীৰ্থ দেখুৱাইছে এনেদৰেই তেওঁলোকে ফেনৰ ব্যৱস্থা কৰিছে এই বাঘ বাঘ শুই আছে আৰু ঠাণ্ডা তেওঁলোকে তেনেদৰে প্ৰদান কৰাৰ ব্যৱস্থা কৰিছে আমি যদি আনখন পৰ্দাত দেখুৱাবলৈ সক্ষম হওঁ তেতিয়াহ'লে আমি আনখন পৰ্দাত আমি দেখুৱাবলৈ সক্ষম হ'ম যে যি হয় বাঘসমূহ আছিল বা যিসমূহ জীৱ জন্তু আছিল সেই জীৱ জন্তুৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে বাথ টাবৰ ব্যৱস্থা কৰিছে চাৱাৰৰ ব্যৱস্থা কৰিছে আমি আনখন পৰ্দাত দেখুৱাইছোঁ যে ভালুকে গা ধুই থকা আমি দৃশ্য আমি দেখুৱাইছোঁ ইখন পৰ্দাত নিশ্চয়কৈ দেখিবলৈ সক্ষম হৈছে এনেদৰেই অসম ৰাজ্যিক চিৰিয়াখানাৰ যিসমূহ জীৱ জন্তু আছে জীৱ জন্তুসমূহেও যাতে গৰম অনুভৱ নকৰে যিহেতু 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত উষ্ণতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে প্ৰতিটো জন্তুৱে যাতে জীৱই যাতে কোনো ধৰণৰ গৰম অনুভৱ নকৰে চিৰিয়াখানাত থকাৰ পিছতো সেইটো কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি বিভিন্ন ধৰণৰ দৃশ্যসমূহ আমি দেখুৱাবলৈ সক্ষম হৈছোঁ আৰু ওৰাং ওটাঙৰ আমি কথা কৈছোঁ তাতো বিভিন্ন ধৰণৰ তেওঁলোকে যি চাৱাৰৰ ব্যৱস্থা কৰিছে লগতে থাকিবৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকে নিশাৰ ভাগত কটাবৰ কাৰণে ফেনৰ ব্যৱস্থা কৰিছে কুলাৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে এয়া বাঘৰ দৃশ্য আমি দেখুৱাইছোঁ আনখন পৰ্দাত আমি দেখুৱাইছোঁ যে ভালুকে কেনেদৰে গা ধুই আছে গৰমৰ দিনটোত আৰু নিশ্চয়কৈ এনেদৰেই যিসমূহ জীৱ জন্তু আছে জীৱ জন্তুসমূহক গৰমৰ পৰা ৰক্ষা পাবলৈ অসম ৰাজ্যিক চিৰিয়াখানাই কৰ্তৃপক্ষই কৰিছে এই বিশেষ ব্যৱস্থা আমাৰ চিৰিয়াখানাত এতিয়া যিখিনি মানে বন্যপ্ৰাণী আছে তেওঁলোকৰ কাৰণে আমি প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ ধৰণৰ ব্যৱস্থা কৰা হৈছে এনে ওৰাং ওটাঙত আপুনি দেখিছে চাৱাৰ দিছোঁ গৰমৰ কাৰণে আৰু ৰাতি হ'লে ফেন আৰু কুলাৰ লগাই দিওঁ মানে তাততো চাৱাৰ দিব নোৱাৰে ৰাতি গোটেইটো ভিজি যাব গতিকে আমি ফেন আৰু কুলাৰৰ ব্যৱস্থা কৰিছোঁ ৰাতি আৰু দিনত চাৱাৰ দিছোঁ দিনত মানুহে দৰ্শকে চাব লাগিব নহ'লে দেখা নাপাব নহয় ৰুমত থাকিলে গতিকে দৰ্শকে চোৱাৰ কাৰণে আমি চাৱাৰৰ ব্যৱস্থা কৰিছোঁ গৰম লাগিলে বেছি সি চাৱাৰটো তাত আহে তাত পানী ভিজে ভিজি পেলাই আকৌ ফিল্ডত খেলি থাকে চাৱাৰৰ ব্যৱস্থা কৰিছোঁ ইয়াতে আন আন জীৱ বাঘৰটো ঠিক তেনেকৈ চাৱাৰৰ ব্যৱস্থা কৰিছোঁ বা বাথটাব দিছোঁ বাথটাবত মানে সি নিজে গৰম লাগিলে বাথটাবত যাই পেলাই গা ধুই থাকে ভালুকৰ ঠিক তেনেকৈ চাৱাৰৰ ব্যৱস্থা কৰিছোঁ যেতিয়া গৰম লাগে গৰম লগাৰ লগে লগে চাৱাৰটো খুলি দিওঁ খুলি দিলে সি চাৱাৰৰ তলত যায় ধুনীয়াকৈ গা ধুই আকৌ বাহিৰলৈ গুচি আহে প্ৰত্যেকটো জীৱ জন্তুকে গৰক আমি মানে হেৰি বনাই দিছোঁ লেক বনাই দিছোঁ তাত পানী দিছোঁ আৰু সেই পানীত সিহঁতে ডুবি থাকে মহৰ নিচিনাকৈ লেটি লৈ থাকে তেনেকুৱা ভালুকৰ ক্ষেত্ৰত কেনেকুৱা ভালুকৰ ক্ষেত্ৰতো চাৱাৰ ব্যৱস্থা কৰিছোঁ মই যদি আপুনি যদি চাব যায় মই দেখুৱাব পাৰিম আপোনাক ভালুকৰ ক্ষেত্ৰতো আমি চাৱাৰ ব্যৱস্থা কৰি দিছোঁ পৰ্যটকৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ যিহেতু চাৱাৰ দিয়াৰ পিছত জীৱ জন্তু চাবলৈ যিসকল কণ কণ শিশুসকল আহে হয় সিহঁতে কেনেকুৱা সিহঁতে মই দেখিছোঁ সেইদিনা আৰোহণ গোষ্ঠীৰ ষ্টুডেণ্ট আহিছিলে তেওঁলোকক দেখুৱাইছোঁ তেওঁলোকে দেখি বহুতে মানে আনন্দিত হৈছে যে গৰমৰ কাৰণে অসম ৰাজ্যিক চিৰিয়াখানাৰ কৰ্তৃপক্ষই যে এনেকুৱা মানে ব্যৱস্থা কৰিছে তাৰ কাৰণে বহুত সুখী তেওঁলোক ল'ৰা ছোৱালীখিনি সেই ল'ৰা ছোৱালীখিনি আমাক বহুত প্ৰশংসা কৰি গৈছে যে আপোনালোকে অকল জন্তুকেইটাক খুৱাই ধুৱাই নহয় মানে বিভিন্ন ধৰণৰ মানে সুবিধা কৰি দিয়াৰ কাৰণে আমাক মানে কৃতজ্ঞতা স্বীকাৰ কৰি গৈছে আৰু আন এটা প্ৰসংগ নতুনকৈ যিখিনি জীৱ জন্তু অনা হৈছিল হয় দিল্লীৰ পৰা সেইখিনি ক্ষেত্ৰত কোৱাৰেণ্টাইন শেষ হ'লনে বা কেনেকুৱা নাই বৰ্তমান কোৱাৰেণ্টাইন শেষ হোৱা নাই
কোৱাৰেণ্টাইন শেষ হোৱা নাই, কোৱাৰেণ্টাইন আৰু বোধহয় 4-5 দিন লাগিব, 4-5 দিন পিছতহে আমি মানে লোকৰ কাৰণে এক্সিট কৰাৰ কাৰণে ব্যৱস্থা কৰিম। তাৰপিছত কেনেকুৱা ধৰণে তেওঁলোকে গৰমৰ তেনেকুৱা ব্যৱস্থা কৰি দিয়া হ'ব, যাক যেনেকৈ লাগে। এইখিনি বিশেষকৈতো মানে হেৰি আছিলে আপোনাৰ জলচৰ পক্ষী আছিলে, জলচৰ পক্ষীখিনিৰ কাৰণেতো আৰু তেনেকুৱা ব্যৱস্থা, আমাৰ জল মানে পানীৰ ব্যৱস্থা আছে, তাত মাছ এৰি দিয়া হ'ব, মাছ এৰি দিলে তেওঁলোকে নিজে বিচাৰি বিচাৰি খাব, তেনেকুৱা টাইপৰহে হেৰি এই কৰা হ'ব আৰু। ওৰাং ওৰাঙৰ যি ৰাখিছে জেগাটো, তাৰ ওপৰত কিবা ব্যৱস্থা, ছাঁহৰ কাৰণে কিবা ব্যৱস্থা? ছাঁৰ কাৰণে তেনেকুৱা ধৰণৰ একো ব্যৱস্থা কৰিব নোৱাৰে, কাৰণ সিহঁতে বগাই ফুৰে, বগাই যেতিয়া ফুৰিব, বগাই ফুৰাৰ কাৰণে আমি ওপৰত একো কৰিব নোৱাৰোঁ। গতিকে আমাৰ ছাইডত আমাৰ গছ আছে, গছৰ ছাঁ পৰে, অলপ ৰ'দো পৰে, গোটেইখিনি ব্যৱস্থা আছে ইয়াত। তেনেকুৱা মানে সম্পূৰ্ণ এনেকুৱা নহয় যে গোটেই ৰ'দতে আছে, তেনেকুৱাও নহয়, অলপ মানে কিছু সময়ে যেতিয়া বেলিটো যিফালে যায় সেইফালে দি গছৰ ছাঁ পৰে, তেনেকুৱা। এতিয়া আপুনি চাওক, সেয়া খেলি আছে, এয়া গছৰ ছাঁ আছে, এতিয়া বৰ্তমান বেলিটো হালিছে, এতিয়া ধুনীয়াকৈ গছৰ ছাঁ পৰিছে, ছাঁত খেলি আছে, ছাৱাৰ দিছোঁ, ছাৱাৰত আহিছে। পৰ্যটকৰ সংখ্যা কেনেকুৱা বৰ্তমান? যিহেতু যথেষ্ট গৰম পৰিছে, জুট আহিলে সকলোৱে ঠাণ্ডা অনুভৱ কৰে, অলপ মানে এই পৰ্যটকৰ সংখ্যা অলপ বাঢ়িছে, কাৰণ বাহিৰতো গুৱাহাটীতো গোটেই মানে কংক্ৰিটৰ মানে মহানগৰ বুলি ক'লেও ভুল নহ'ব, গতিকে তেনেকুৱা ঠাইত থাকিবলৈ এতিয়া ৰাস্তাত ওলাবই নোৱাৰে গৰমৰ মানে উৎপাতত, গতিকে জুট আহি অলপ ৰিলেক্স পায়, ইয়াতে অলপ ঠাণ্ডা পায় অন্তত, সেই ঠাণ্ডাখিনি অনুভৱ কৰে, আৰু ইয়াতে এক্সট্ৰা এনাৰ্জি এটা অক্সিজেন লৈ যায়, কাৰণ ইয়াতেতো গোটেইখিনি চিৰসেউজীয়া, জুৰ ভিতৰত এক্সট্ৰা এনাৰ্জি এটা পায়, অলপ সময় ৰৈ গ'লে তেহেঁতে কমচে কম মানুহখিনিয়ে ভাল এটা হেৰি অনুভৱ কৰিব পাৰে। আৰু আমি প্ৰত্যেকটো এনিমেলৰ কাৰণে মানে বিভিন্ন ধৰণৰ মানে কাৰ্যসূচী হাতত লৈছোঁ, যেনেকৈ আপুনি ওৰাং ওৰাঙত দেখিলে ছাঁৰ ব্যৱস্থা কৰিছোঁ, ভিতৰত ৰাতিৰ কাৰণে নাইট চেলত আপোনাৰ কুলাৰ আছে, ফেন আছে, ষ্টেণ্ড ফেন, ঠিক তেনেকৈ বাঘৰ দেখিছে আপুনি কেজত বাঘ এটা বন্ধ হৈ আছে, বাকীকেইটা ফিল্ডত আছে, এটা বাঘে বাঘিনীজনী আপোনাৰ ৰুমত আছে, তাইৰ কাৰণে দুখন ফেন একদম দুফালৰ পৰা দিয়া হৈছে, বিচাৰে, গতিকে মানে গৰম বুলি যাতে অনুভৱ নহয় তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰি দিয়া হৈছে। আমাৰ ডাইৰেক্টৰ মহোদয়ৰ মানে অনুমতি মানে সাপেক্ষে আমি এইবিলাক মানে, আৰু তেখেতে কোনো ধৰণৰ ত্ৰুটি ৰখা নাই যে এইখিনিখিনি বস্তু লাগিব, লাগে বুলি কোৱাৰ লগে লগে আনি দিয়ে, আৰু আনি দিয়াৰ লগে লগে আমি বিহিত ব্যৱস্থাখিনি, নাই নাই কোনো ধৰণৰ মানে ত্ৰুটি ৰখা নাই, যে জীৱ বুলি জন্তু বুলি পেলাই আমি অৱহেলা কৰিছোঁ সেইটো নহয়, সিহঁতো তাৰো ফিল হয় গৰম লাগিছে, যে আমি যেতিয়া যিখিনি গৰম পাইছোঁ তাতকৈতো সি বেছি গৰম পাব, কাৰণ গোটেই গাটোত নোমেৰে আৱৰি আছে, আমাতকৈ বেছি গৰম অনুভৱ কৰে, সেইটো আমি নিজেই ফিল কৰিব লাগিব যে সি কিমান গৰম মানে সহ্য কৰিব পাৰে বা নোৱাৰে, সেইখিনি বস্তু অনুভৱ কৰি পেলাই আমি ডাইৰেক্টৰ মহোদয়ক কৈছোঁ, কোৱাতে তেওঁ ফেনৰ ব্যৱস্থা কৰি দিছে, আৰু সেই ফেনখন আমি এনিটাইম চলাই ৰাখোঁ দিন, এইটো গৰম আৰম্ভ হোৱাৰ আগৰ পৰাই, গৰম আৰম্ভ হোৱাৰ আগৰ পৰাই, আৰু যেতিয়া মানে গৰম শেষ হ'ব, ঠাণ্ডা আৰম্ভ আহিব হ'ব, তেতিয়া আমি লগে লগে আকৌ হিটাৰৰ ব্যৱস্থা কৰোঁ। আমাৰ প্ৰত্যেকটো বাঘ বাঘিনী বুলি কথা নাই, প্ৰত্যেকটো এনিমেলৰ ক্ষেত্ৰত হিটাৰৰ ব্যৱস্থা কৰা আছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।